আজি এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আপোনালোকৰ বাবে। এই ভিডিঅ'টোত আজি আপোনালোকৰ বাবে আমি যুগুতাই আনিছোঁ 30টাতকৈও অধিক বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিকেইটা প্ৰশ্ন কেৱল ভাৰতীয় সংবিধানৰ লগত জড়িত। গতিকে আহক প্ৰশ্নকেইটা আমি আৰম্ভ কৰোঁ। আমাৰ প্ৰথম প্ৰশ্ন হৈছে ৰাজ্যপালৰ মুখ্য উপদেষ্টা কোন হৈ আছে, আৰু ইয়াৰ উত্তৰ হৈছে ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ। নেক্সট হৈছে পঞ্চায়ত নিৰ্বাচনৰ বাবে সিদ্ধান্ত লোৱাৰ অধিকাৰ কোনে পাইছে, আৰু ইয়াৰ উত্তৰ হৈছে ৰাজ্য চৰকাৰ। অৰ্থাৎ ৰাজ্য চৰকাৰে পঞ্চায়তৰ যি আপোনাৰ নিৰ্বাচন হয় সেয়া তেওঁলোকে সম্পূৰ্ণ নিজাববীয়াকৈ পাতিব পৰা, সিদ্ধান্ত ল'ব পৰা তেওঁলোকৰ অধিকাৰ আছে। নেক্সট আহিছে ভাৰত চৰকাৰৰ মুখ্য আইন বিষয়া কোন, আৰু ইয়াৰ উত্তৰ হৈছে ভাৰতৰ মুখ্য ন্যায়াধীশ, যিজনক আমি চিফ জাষ্টিছ বুলি কওঁ। তাৰপাছত হৈছে সংবিধানৰ 370 নম্বৰ অনুচ্ছেদ কোনখন ৰাজ্যৰ ক্ষেত্ৰত প্ৰযোজ্য, আৰু এইটো হৈছে জম্মু কাশ্মীৰ। অতি বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামতে আমি এইটো অহা দেখা পাইছোঁ, গতিকে মনত ৰাখিব 370 নম্বৰ অনুচ্ছেদ জম্মু কাশ্মীৰ। নেক্সট আহিছে কোনটো দলৰ প্ৰতীক ধনুকাৰ, আৰু ইয়াৰ উত্তৰ হৈছে ঝাৰখণ্ড মুক্তি মৰ্চা। নেক্সট আহিল সংবিধানৰ অনুচ্ছেদ 1ত কি ভাৰত বুলি কোৱা হৈছে, অৰ্থাৎ ভাৰতক কি বুলি কোৱা হৈছে, আৰু ইয়াৰ উত্তৰ হৈছে ৰাষ্ট্ৰসংঘ, অৰ্থাৎ ৰাষ্ট্ৰসংঘৰ সংঘ বুলিহে কোৱা হৈছে। নেক্সট আহিছে কোনটো অনুচ্ছেদত বিত্ত আয়োগ গঠনৰ ব্যৱস্থা আছে, আৰু ইয়াৰ উত্তৰ হৈছে অনুচ্ছেদ 280। তাৰপাছত হৈছে এইটো প্ৰশ্ন আমি আপোনালোকৰ পৰা জানিব বিচাৰিম, ভাৰতীয় নাগৰিকক প্ৰদান কৰা কি কি মৌলিক অধিকাৰ স্থগিত ৰাখিব পাৰি। এইটো আচলতে স্থগিত ৰাখিব পাৰি, জৰুৰীকালীন অৱস্থাটো স্থগিত ৰাখিব পাৰি, কিন্তু এই অধিকাৰসমূহৰ ভিতৰত কোনকেইটা অধিকাৰ স্থগিত ৰাখিব পাৰি সেইটো আমি আপোনালোকৰ পৰা জানিব বিচাৰিম। নেক্সট আহিল কোনজন মুখ্য ন্যায়াধীশে আটাইতকৈ বেছি সময় কাৰ্যনিৰ্বাহ কৰিছে, আৰু তেওঁ হৈছে ভি চন্দ্ৰচূড়। তাৰপিছত আহিছে ভাৰতীয় কোনখন ৰাজ্যৰ নিজা সংবিধান আছে, ইয়াত টাইপিং কৰোঁতে ভুল হৈছে, গোৱা নহয়, ইয়াৰ উত্তৰ হ'ব লাগে জম্মু আৰু কাশ্মীৰ। নেক্সট আহিছে এই অনুচ্ছেদৰ অধীনত জম্মু কাশ্মীৰ ৰাজ্যৰ বিশেষ ৰাজ্যৰ মৰ্যাদা আছে, এইটো কোনটো অনুচ্ছেদৰ মতে হ'ব লাগে, আৰু ইয়াৰ উত্তৰটো হৈছে 370 নম্বৰ। তাৰপাছত হৈছে সংবিধানৰ প্ৰস্তাৱনাত ভাৰতক কি বুলি কোৱা হৈছে, আৰু ইয়াৰ উত্তৰ হৈছে সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ আৰু গণতান্ত্ৰিক ৰাষ্ট্ৰ। তাৰপাছত আহিছে 73 সংখ্যক সাংবিধানিক সংশোধনী কিহৰ লগত জড়িত, আৰু ইয়াৰ উত্তৰ হৈছে পঞ্চায়তী ৰাজ ব্যৱস্থাৰ লগত। এইটো মনত ৰাখিব যে যিটো আমাৰ 73 নম্বৰ সংবিধানৰ এমেণ্ডমেণ্ট কৰা হৈছে, কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট হৈছে, সেইটো আপোনাৰ পঞ্চায়তী ৰাজৰ ব্যৱস্থাৰ লগত জড়িত হৈ আছে। নেক্সট আহিছে কোনখন উচ্চ ন্যায়ালয়ত সৰ্বাধিক ন্যায়াধীশ আছে, আৰু ইয়াৰ উত্তৰ হৈছে এলাহাবাদ। তাৰপাছত আহিছে ৰাজ্যসভাৰ সভাত কোনে সভাপতিত্ব কৰে, আৰু ইয়াৰ উত্তৰ হৈছে উপ ৰাষ্ট্ৰপতি। তাৰপিছত আহিছে বলৱন্ত ৰায় মেহতা সমিতি কোন ব্যৱস্থাৰ সৈতে জড়িত, আৰু ইয়াৰ উত্তৰ হৈছে পঞ্চায়তী ৰাজ ব্যৱস্থা। এই প্ৰশ্নটো PNRD পৰীক্ষাত অহা দেখা পোৱা গৈছিল, গতিকে ইয়াত আমি ইনক্লুড কৰি দিছোঁ, খুব বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন। নেক্সট আহিছে সংবিধানৰ অনুচ্ছেদ 40ত ৰাজ্যক নিৰ্দেশনা দিয়া হৈছে, ৰাজ্যক আপোনাৰ কি অধিকাৰ বা কি কৰিবলৈ নিৰ্দেশ দিয়া হৈছে, আৰু ইয়াৰ উত্তৰ হৈছে গাঁও পঞ্চায়তৰ আয়োজন কৰা। তাৰপাছত হৈছে ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে অভিযোগনামা দাখিলৰ অভিযোগ সংসদৰ কোনটো সদনে কৰিব পাৰে, আৰু ইয়াৰ উত্তৰ হৈছে সংসদৰ যিকোনো এটা সদনৰ দ্বাৰা, অৰ্থাৎ উচ্চ সদন বা নিম্ন সদন হওক, যিকোনো এখন সদনৰ দ্বাৰাই অভিযোগনামা দাখিল কৰিব পাৰে। তাৰপাছত আহিছে কোনো বিল ধনৰ বিল হয়নে নহয় চূড়ান্ত সিদ্ধান্ত কোনে দিয়ে, আৰু ইয়াৰ উত্তৰ হৈছে বক্তাই দিব। তাৰপাছত আহিছে কোনটো অনুচ্ছেদৰ দ্বাৰা 6 পৰা 14 বছৰ বয়সৰ শিশুৰ শিক্ষাৰ অধিকাৰক মৌলিক অধিকাৰ হিচাপে গণ্য কৰা হৈছে, আৰু ইয়াৰ উত্তৰ হৈছে অনুচ্ছেদ 21 ক, অৰ্থাৎ 21A। নেক্সট আহিল ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদে জম্মু কাশ্মীৰ ৰাজ্যক বিশেষ মৰ্যাদা দিছে, আৰু ইয়াৰ উত্তৰ হৈছে 370 নম্বৰ অনুচ্ছেদ। তাৰপাছত আহিছে ৰাজ্যত ৰাষ্ট্ৰপতিৰ শাসন জাপি দিয়াৰ ক্ষেত্ৰত সংসদৰ পৰা ইয়াৰ অনুমোদন কিমান দিনৰ ভিতৰত প্ৰয়োজনীয়, আৰু ইয়াৰ উত্তৰ হৈছে 60 দিন, প্ৰায় 2 মাহ। তাৰপাছত হৈছে লোকসভাৰ অধ্যক্ষই কাৰ ওচৰত পদত্যাগ পত্ৰ দাখিল কৰে, আৰু ইয়াৰ উত্তৰ হৈছে লোকসভাৰ উপ অধ্যক্ষৰ ওচৰত। নেক্সট আহিল উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশক কোনে নিযুক্তি দিয়ে, আৰু ইয়াৰ উত্তৰ হৈছে ৰাষ্ট্ৰপতিয়ে। তাৰপিছত আহিছে ভাৰতত 5 বছৰীয়া পৰিকল্পনা অনুমোদন কৰা সৰ্বোচ্চ সংস্থাটো কোনটো, আৰু ইয়াৰ উত্তৰ হৈছে ৰাষ্ট্ৰীয় উন্নয়ন পৰিষদ। নেক্সট আহিল কোনখন কমিটিয়ে ভাৰতত 3 স্তৰৰ পঞ্চায়তী ৰাজ ব্যৱস্থাৰ পৰামৰ্শ দিছিল, আৰু ইয়াৰ উত্তৰ হৈছে বলৱন্ত ৰায় মেহতা সমিতি। নেক্সট আহিল কোনখন ৰাজ্যত পঞ্চায়তী ৰাজ ব্যৱস্থা নাই, আৰু ইয়াৰ উত্তৰ হৈছে অৰুণাচল প্ৰদেশ। নেক্সট 1953 খ্ৰীষ্টাব্দত গঠন হোৱা ৰাজ্য পূৰ্ণ গঠন আয়োগৰ অধ্যক্ষ কোন আছিল, আৰু ইয়াৰ অধ্যক্ষ আছিল ন্যায়াধীশ ফজল আলী। তাৰপাছত আহিছে বিধানসভা বছৰত অন্তত কিমান অধিৱেশন বাধ্যতামূলক, 2টা, অৰ্থাৎ 2বাৰ তেওঁলোকে অধিৱেশন কৰিব লাগিব। নেক্সট আহিছে যেতিয়া ৰাষ্ট্ৰপতি আৰু উপ ৰাষ্ট্ৰপতি পদ খালী হয় তেতিয়া ভাৰতৰ ৰাষ্ট্ৰপতি পদ কোনে গ্ৰহণ কৰে, আৰু ইয়াৰ উত্তৰ হৈছে ভাৰতৰ মুখ্য ন্যায়াধীশ। নেক্সট আহিল মুখ্য হৰ্তাকৰ্তা আয়ুক্তক কোনে নিযুক্তি দিয়ে, আৰু ইয়াৰ উত্তৰ হৈছে ৰাজ্যপালে।
অৰ্থাৎ মুখ্য সতৰ্কতা আয়োগক কোনে নিযুক্তি দিব ৰাজ্যপালে নেক্সট আহিছে সৰ্বোচ্চ অঞ্চলৰ ওপৰত কোনখন উচ্চ ন্যায়ালয়ৰ অধিকাৰ আছে আৰু ইয়াৰ উত্তৰ হৈছে গুৱাহাটী অৰ্থাৎ আমাৰ নৰ্থ ইষ্টৰ যিকেইখন আমাৰ ষ্টেট আছে তাৰ ভিতৰত আমাৰ গুৱাহাটী হৈছে হাইকোৰ্ট আৰু সেইকাৰণে ইয়াত সৰ্বোচ্চ অঞ্চল বুলি উল্লেখ কৰি দিয়া হৈছে নেক্সট আহিল সংবিধান সভাৰ স্থায়ী সভাপতি কোন আছিল আৰু ইয়াৰ উত্তৰ হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ নেক্সট স্বাধীন ভাৰতৰ প্ৰথম ভাৰতীয় গভৰ্ণৰ জেনেৰেল কোন আছিল আৰু ইয়াৰ উত্তৰ হৈছে চক্ৰৱৰ্তী ৰাধা গোপালাচাৰী নেক্সট আহিল সংবিধানৰ কোনটো অনুচ্ছেদৰ দ্বাৰা ৰাষ্ট্ৰপতিয়ে উচ্চতম ন্যায়ালয়ৰ পৰা পৰামৰ্শ লোৱাৰ অধিকাৰ আছে আৰু ইয়াৰ উত্তৰ হৈছে অনুচ্ছেদ 143 নেক্সট অন্ততঃ লোকসভাৰ কিমানখন অধিৱেশন আহ্বান কৰা হয় ইয়াৰ উত্তৰ হৈছে বছৰত 3 বাৰ নেক্সট অনুচ্ছেদ 368 সংসদক কি ক্ষমতা প্ৰদান কৰিছে আৰু ইয়াৰ উত্তৰ হৈছে ৰাজ্যসমূহত ৰাষ্ট্ৰপতিৰ শাসন জাপি দিয়া অৰ্থাৎ ৰাষ্ট্ৰপতি শাসনৰ যিটো ব্যৱস্থা সেই শাসনৰ ব্যৱস্থাটো অনুচ্ছেদৰ 368 নম্বৰ অনুচ্ছেদ আছে অৰ্থাৎ আমাৰ সংবিধানৰ যি 368 নম্বৰ অনুচ্ছেদ আছে তাৰ জৰিয়তে ৰাষ্ট্ৰপতিয়ে তেখেতৰ নিজা শাসন ৰাজ্যত প্ৰয়োগ কৰিব পাৰিব নেক্সট হ'ল কোনখন সমিতিৰ পৰামৰ্শৰ ভিত্তিত সংবিধানত মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত কৰা হৈছিল আৰু ইয়াৰ উত্তৰ হৈছে স্বৰ্ণ সিং কমিটি নেক্সট ভাৰতৰ যিকোনো ৰাজ্যৰ ৰাজ্যপাল হোৱা প্ৰথম মহিলা কোন আৰু ইয়াৰ উত্তৰ হৈছে সৰোজনী নাইডু নেক্সট ভাৰতৰ সংবিধান সভাৰ কেতিয়া অনুমোদন হৈছিল আৰু ইয়াৰ উত্তৰ হৈছে 1947 চন 26 নৱেম্বৰ নেক্সট ৰাষ্ট্ৰপতি আৰু উপৰাষ্ট্ৰপতি নিৰ্বাচনত বিবাদৰ বিষয়বোৰ কাৰ আগত উপস্থাপন কৰা হয় আৰু ইয়াৰ উত্তৰ হৈছে ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ নেক্সট দেশত প্ৰথমবাৰৰ বাবে কেতিয়া ঘোষণা কৰা হৈছিল ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থা অৰ্থাৎ ৰাষ্ট্ৰপতি ঘোষণা নেক্সট হৈছে ৰাষ্ট্ৰপতি শাসন নেক্সট হৈছে এয়া হৈছে 1962 চনৰ 26 অক্টোবৰ তো গাইজ আজি যুগুতায়না ভাৰতীয় সংবিধানৰ ভাৰতীয় ৰাজনীতিৰ ওপৰত প্ৰশ্নসমূহ ইমানতে শেষ হৈছে যদিহে প্ৰশ্নসমূহ বা ভিডিঅ'সমূহ চাই আমাৰ ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব পুনৰ অন্য এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি আমি আমাৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ সামৰণি পূৰ্বে আপোনালোকলৈ এটা সৰু অনুৰোধ যদিহে আমাৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ